নমস্কাৰ গাইজ, মই মোৰ ইউটিউব চেনেল নিউ ড্ৰিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। গাইজ, ইতিমধ্যে অল অসমৰ আশাকৰ্মী দ্বিতীয় বাৰ্ষিক মানে অধিৱেশন হোজাই জিলাত অনুষ্ঠিত কৰা হৈ যায়। এই আশাকৰ্মী যি অধিৱেশন আছে, এই অধিৱেশনত মানে অংগনবাদী কৰ্মী হয়কে আশাকৰ্মী আৰু লগতে বিদ্যালয়ৰ যি ৰন্ধন কৰ্মী আছে, এই কৰ্মীসকলৰ মানে চাকৰি নিয়মীয়াকৰণ লগতে মাননী বৃদ্ধিৰ মানে কথা, কিছু গুৰুত্বপূৰ্ণ কথা আলোচনা হৈ যায়। কি গুৰুত্বপূৰ্ণ কথা আলোচনা হয় আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চালে কথাখিনি গম পাব। এগৰাকী ব্যক্তিয়ে মানে মন্তব্য আগবঢ়াইছে যে এই অংগনবাদী কৰ্মী, আশাকৰ্মী আৰু ৰন্ধন কৰ্মীসকলৰ মাননী বৃদ্ধিৰ যি কথা আছিলে, চৰকাৰে ইতিমধ্যে গুৰুত্ব দিয়া নাই, সেয়েহে তেওঁলোকে মানে তীব্ৰভাৱে গণতান্ত্ৰিক আন্দোলন আৰু জোৰদাৰ কৰিবলৈ মানে আহ্বান জনাইছে। ইতিমধ্যে কিছুমান জিলাত, কিছুমান ৰাজ্যত আৰম্ভ হৈছে, কিন্তু অসমত আৰম্ভ কৰা নাই যদিও এতিয়া মানে তীব্ৰতৰ মানে তেওঁলোকে আন্দোলন কৰিম বুলি এই মানে যিখন বাৰ্ষিক অধিৱেশন আছে এই অধিৱেশনখন জনাইছে। আৰু কি কি ক'লে আপোনালোকে এই ভিডিঅ'টোত চালে গোটেইখিনি কথা গম পাই যাব। তো গাইজ, দেরি নকৰি ভিডিঅ'টো চাওঁ বলক। তেওঁলোকৰ মাননী বা তেওঁলোকৰ যিটো তেওঁলোকে বিচাৰিছে সেই বিষয়ত মই মন্তব্য দিব নোৱাৰিম, কাৰণ সেইখিনি আমাৰ লেভেলত নাই। অৱতাৰ সমিতিৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছোঁ। অসমৰ আশাকৰ্মীসকলৰ দ্বিতীয় বাৰ্ষিক অধিৱেশন আৰু হোজাই জিলাৰো দ্বিতীয় অধিৱেশন অনুষ্ঠিত হৈছে। মই ভাবোঁ যে আশাকৰ্মীসকলক অসম চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে যিধৰণে শোষণ কৰিছে এইটো বৰ দুৰ্ভাগ্যজনক। তেওঁলোকৰ কামৰ বিনিময়ত যিটো প্ৰাপ্যলগীয়া পইচা, সেই পইচাটো সময়মতে নাপায়। তাৰ বাহিৰেও যি পৰিমাণৰ পইচা দিয়া আছে সেই পৰিমাণ যথেষ্ট কম। আমি আশা কৰিম যে ৰাষ্ট্ৰযন্ত্ৰই বা চৰকাৰে এই আশাকৰ্মীসকলৰ চাকৰি নিয়মীয়াকৰণ কৰাৰ ব্যৱস্থা কৰা হওক, তেওঁলোকক মাহিলী দৰমহা দিয়া হওক আৰু তেওঁলোকৰ দ্বাৰা যিখিনি কাম কৰিছে সেই কামখিনি কৰা হওক। আৰু এই কথাখিনি মনাবৰ কাৰণে মই ভাবোঁ আশাকৰ্মীসকল ঐক্যবদ্ধ হ'ব লাগে। তেওঁলোকৰ লগত অংগনবাদী কৰ্মীসকল আছে, ৰান্ধনীসকল আছে, এই যিসকলৰ সাধাৰণ মানুহৰ শ্ৰম শোষণ কৰি চৰকাৰে চলি আছে, তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰিবৰ বাবে তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ প্ৰয়োজন আছে। আৰু এই গণতান্ত্ৰিক আন্দোলনত মই ভাবোঁ অসমৰ গণতান্ত্ৰিক আৰু প্ৰগতিশীল যিমানবিলাক ব্যক্তি আছে সেই ব্যক্তিবিলাকে সহযোগিতা পালন কৰিব আৰু সহযোগিতাৰ মাজেৰে তেখেতসকলৰ সমস্যাৰ সমাধান কৰিবৰ কাৰণে মই চৰকাৰকো আহ্বান জনালোঁ যে আশাকৰ্মীসকলক তেওঁলোকক চাকৰি নিয়মীয়াকৰণ কৰা হওক, প্ৰাপ্য মজুৰি তেওঁলোকক দিয়া হওক, তেওঁলোকৰ সুৰক্ষাৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হওক আৰু তেওঁলোকৰ মান মৰ্যাদা সকলো সময়ত যাতে ৰক্ষা কৰিব পাৰে তাৰ বিহিত ব্যৱস্থা অসম চৰকাৰে কৰা এইটো এটা দায়িত্ব। মোৰ ক'ব লগা ইমানেই। তো গাইজ, ভিডিঅ'টো যদি ভাল লাগিছে, কিবা যদি ইনফৰ্মেশ্যন লাভ কৰা বুলি ভাবিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'সমূহ লগৰ বন্ধু বান্ধৱীসমূহক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো গাইজ, আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। তেতিয়ালৈকে চাই থাকিব মোৰ এই নিউ ড্ৰিম ব্লগ চেনেলটো। মই আৰু ভাল ভাল খবৰ আপোনালোকৰ মানে আঁচনিভুক্ত কৰ্মচাৰীৰ দৰমহা বৃদ্ধিৰ খবৰ পোনপ্ৰথমে লৈ আনিব চেষ্টা কৰিম। তেতিয়ালৈকে চাই থাকিব মোৰ এই নিউ ড্ৰিম ব্লগ।